নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপুনি পি এম কিষাণৰ পইচা পায় নে নাপায় কমেণ্ট এটা কৰি জনাব, বা আপুনি এপ্লাই কৰিছিলে নে নাই কৰা কমেণ্ট এটা কৰি জনাব। খুব সোনকালেই পি এম কিষাণৰ 14 নম্বৰটো কিস্তি ৰিলিজ কৰা হ'ব বুলি জনাইছে, কাৰণ এই বছৰত এতিয়ালৈকে এটাও পি এম কিষাণৰ কিস্তি ৰাইজক প্ৰদান কৰা হোৱা নাই। পি এম কিষাণৰ 3টা কিস্তি প্ৰদান কৰে, আপোনালোকে নিশ্চয় জানে, 2000 কৈ 6000 টকা। তো এই বছৰৰ প্ৰথমটো কিস্তি মানে 14 নম্বৰটো কিস্তি খুব সোনকালে ৰিলিজ কৰিব। কিন্তু তাৰ আগতে আপোনালোকক কৰিবলৈ কৈছে 3টা কাম। এই 3টা কাম যদি আপোনালোকে কৰে তেতিয়াহে আপোনালোকে পি এম কিষাণৰ পইচা পাব। তো বন্ধু বান্ধৱীসকল, পি এম কিষাণৰ ওপৰত ওলোৱাই 3টা নিয়মনো কি, মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম। তো মই শ্ৰী পাঞ্জী গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা এপ্লিকেশ্যনৰ কথা ক'ম যিটোৰ নাম হৈছে ওৱান এক্স বেট, য'ত আপোনালোকে IPLৰ জৰিয়তে BMW কাৰ, আইফোন, লেপটপ, নগদ পুৰস্কাৰৰ জিকাৰ সুবিধা পাব। এই এপৰ জৰিয়তে লাইভ স্ক'ৰ চোৱাৰ লগতে আপোনালোকে কোনে কিমান ৰান মাৰিব, কোনে জিকিব ইয়াৰো অনুমান কৰিব পাৰিব। এপছটো ইনষ্টল কৰাৰ সময়ত যদি আপোনালোকে মোৰ প্ৰম' কোড ব্যৱহাৰ কৰে তেন্তে 26000 টকা পৰ্যন্ত জিকিব পাৰে, আৰু এই টকা আপোনালোকে পে'টিএম বেংকৰ জৰিয়তে উইথড্ৰ কৰিব পাৰে। তেন্তে দেৰি কিয়, এতিয়াই যাওক, ডাউনলোড কৰক ওৱান এক্স বেট, মোৰ প্ৰম' কোড ব্যৱহাৰ কৰিব আৰু আপোনালোকৰ প্ৰিয় দলটিক সমৰ্থন কৰিব। এপ্লিকেশ্যনৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট বক্সত দিয়া আছে। আপুনি যদি পি এম কিষাণৰ কাৰণে এপ্লাই কৰিছিলে, বা আপুনি যদি পি এম কিষাণৰ পইচা অলৰেডি পাই থাকে, তেন্তে আপোনালোকে এই 3টা কাম 31 মে'ৰ আগতে কৰিব লাগিব, মানে এই চলিত মাহৰ ভিতৰতে কৰিব লাগিব। যদি নকৰে তেন্তে পি এম কিষাণৰ পইচা কিন্তু নাপাব। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনোৱা মতে এই বছৰৰ এইটোৱে হৈছে লাষ্ট আপডেট, মানে এতিয়াই আপোনালোকে কৰি ল'ব লাগিব। যদি এই বছৰ নকৰে তেন্তে নেক্সট বছৰহে কৰিবলৈ হয়তো চান্স পাব পাৰে। গতিকে পি এম কিষাণৰ লগত জড়িত এই 3টা কাম আপোনালোকে 31 মে'ৰ আগতেই কৰক, হয়তো জুন মাহ বা জুলাই মাহত তেতিয়াহে পইচাটি আপোনালোকে লাভ কৰিব। তো প্ৰথমটো কাম হৈছে আপোনালোকে আপোনালোকৰ পি এম কিষাণৰ EKYC কৰিব লাগিব। কেন্দ্ৰ চৰকাৰে জনোৱা মতে বহুলোকে ইতিমধ্যে পি এম কিষাণৰ EKYC আপডেট কৰিলেই, বহুলোকে কৰিলে, আৰু কিছু সংখ্যক লোকেহে পি এম কিষাণৰ EKYC কৰিবলৈ বাকী আছে। গতিকে আপুনিও যদি এতিয়ালৈকে EKYC কৰা নাই তেন্তে যাওক, আপোনালোকে পি এম কিষাণৰ EKYC কৰিবৰ কাৰণে ৰাজহুৱা সুবিধা কেন্দ্ৰ য'ত য'ত আছে তাত যাব পাৰে, তাত গৈ আপোনালোকে পি এম কিষাণৰ EKYC কৰিব পাৰে। দ্বিতীয় কথাটো হৈ গ'ল, আপোনালোকে যিখন আধাৰ কাৰ্ড পি এম কিষাণৰ EKYC কৰোঁতে দিব, সেই আধাৰ কাৰ্ডখন আপোনালোকে বেংকৰ একাউণ্টৰ লগত লিংক কৰিব লাগিব। সেই কামটো কৰিব লাগিব আপোনালোকে বেংকত গৈ, বেংকৰ একাউণ্টৰ লগত আপোনালোকে আধাৰ কাৰ্ডখন লিংক কৰিব লাগিব। হৈ গ'ল 2টা কাম, এই 2টা কাম আপোনালোকে কৰিব লাগিব। আৰু একেবাৰে শেষৰটো কাম, মানে 3 নম্বৰটো কাম, যিটো কাম নকৰিলে নেকি আপোনালোকে পইচা পোৱাৰ কথাই নাভাবিব, সেইটো হৈছে আপোনাৰ মাটিৰ প্ৰমাণ পত্ৰ। মানে আপুনি এজন কৃষক যে, তাৰ প্ৰমাণ কিহত, আপোনাৰ মাটি আছে, মানে আপুনি খেতি কৰে, তো আপোনাৰ মাটিৰ প্ৰমাণ পত্ৰ আপোনালোকে পি এম কিষাণৰ পৰ্টেলত আপডেট কৰিব লাগিব, আৰু সেইটো আপোনালোকে নিজে কৰিব নোৱাৰে, CAC চেণ্টাৰ বা ৰাজহুৱা সুবিধা কেন্দ্ৰত গৈ আপোনালোকে মাটিৰ প্ৰমাণ পত্ৰ আপলোড কৰিব লাগিব। যেনে ধৰি লওক আপোনালোকে মাটিৰ জমাবন্দী কপি, বা মাটিৰ ধৰি লওক আপোনালোকে যদি বেলেগৰ মাটিত কপি খেতি কৰে তেন্তে মাটিৰ এগ্ৰিমেণ্ট কাগজ, তো এইবিলাক আপোনালোকে আপলোড কৰিব লাগিব পি এম কিষাণৰ পৰ্টেলত। আৰু এই 3টা কাম আপোনালোকে 31 মে'ৰ আগতে কৰিব লাগিব। 31 মে'ৰ আগত যদি নকৰে তেন্তে কিন্তু পইচা নাপাব, এইষাৰ কথা আপোনালোকে মনত ৰাখক। গতিকে যিসকলে নেকি নতুনকৈ এপ্লাই কৰিছিলে, বা যিসকলে নেকি আগতে পাইছিলে মাজতে নাই পোৱা, বা যিসকলে নেকি কণ্টিনিউ 13 নম্বৰ কিস্তিটোলৈকে পইচা পাইছে, তো এইসকলে 13 মে'ৰ আগত এই 3টা কাম কৰিবই লাগিব, যদি নকৰে তেন্তে পইচা নাপাব, মই আকৌ কৈছোঁ, মনত ৰাখিব। কিন্তু তো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে এই 3টা কাম সুকলমে সোনকালে কৰি লওক, নহ'লে কিন্তু পইচা নাপাব। যদি পইচা পাবলৈ মন আছে এইকেইটা কৰি লওক, টাইম বেছি নাই, আজি হৈ গ'ল 16 তাৰিখ হ'লেই, গতিকে আৰু কেইদিননো বাকী আছে, আৰু 14 দিনমান বাকী আছে এই মাহটো আদায় হ'বৰ কাৰণে। গতিকে যাওক, ছাৰ্ভাৰ টাৰ্ভাৰো কিবা কাৰণত ডাউন হৈ থাকিব পাৰে, গতিকে সোনকালে কৰি লওক। বহুলোকে পি এম কিষাণৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন সুধি আছিলে, গতিকে বাকীবিলাক প্ৰশ্নৰ উত্তৰ দিয়াৰ আগতে আপোনালোকে এই 3টা কাম কৰি লওক। বাকী যিবিলাকে নেকি সুধি আছে পি এম কিষাণৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন, সেইবিলাকৰ ওপৰত বাৰু মই অনাগত সময়ত আপোনালোকক এটা ভিডিঅ'ৰ জৰিয়তে সুন্দৰকৈ সকলোবিলাক প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' জনাবলগীয়া সৰু এটা খবৰ ইমানেই আছিলে। জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।